আজি 15 আগষ্টৰ আগন্তুক 15 আগষ্টৰ উপলক্ষে আজি আমাৰ মৰাণ থানা মাহেকীয়া সভাৰ এখন সভা অনুষ্ঠিত কৰা হয়। সভাত 15 আগষ্টৰ লগত সংগতি ৰাখি যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীয়ে আজি সজাগতা সভা অনুষ্ঠিত কৰা হয়। আৰু লগতে অমিত বৃক্ষ আন্দোলনৰ আমাৰ যি পুলি বিতৰণ কৰা হয় প্ৰায় 97খন গাঁওৰক্ষী বাহিনীক আজি পুলি বিতৰণ কৰা হৈছে। আৰু সকলোৱে যাতে এই মৰাণ থানা এৰিয়াৰ যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, আৰু আমাৰ ইতিমধ্যে অ'চি ছাৰে আমাক জনাইছে যে মৰাণ এৰিয়াত 4জনকৈ আলফাৰ ইতিমধ্যে পদাৰ্পণ কৰিছে বুলি আমাৰ অ'চি ছাৰে আমাক জনাইছে। কিন্তু সকলো গাঁওৰক্ষী বাহিনীক আমি আহ্বান জনাইছোঁ যাতে মৰাণ থানা এৰিয়াত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীক আজি সজাগ হ'বলৈ আহ্বান জনাইছোঁ। আজি 15 আগষ্টৰ উপলক্ষে আজি আমাৰ মৰাণ থানা মাহেকীয়া সভাৰ এখন সভা অনুষ্ঠিত কৰা হয়। সভাত 15 আগষ্টৰ লগত সংগতি ৰাখি যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীয়ে আজি সজাগতা সভা অনুষ্ঠিত কৰা হয়। আৰু লগতে অমিত বৃক্ষ আন্দোলনৰ আমাৰ যি পুলি বিতৰণ কৰা হয় প্ৰায় 97খন গাঁওৰক্ষী বাহিনীক আজি পুলি বিতৰণ কৰা হৈছে। আৰু সকলোৱে যাতে এই মৰাণ থানা এৰিয়াৰ যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, আৰু আমাৰ ইতিমধ্যে অ'চি ছাৰে আমাক জনাইছে যে মৰাণ এৰিয়াত 4জনকৈ আলফাৰ ইতিমধ্যে পদাৰ্পণ কৰিছে বুলি আমাৰ অ'চি ছাৰে আমাক জনাইছে। কিন্তু সকলো গাঁওৰক্ষী বাহিনীক আমি আহ্বান জনাইছোঁ যাতে মৰাণ থানা এৰিয়াত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীক আজি সজাগ হ'বলৈ আহ্বান জনাইছোঁ। আজি 15 আগষ্টৰ উপলক্ষে আজি আমাৰ মৰাণ থানা মাহেকীয়া সভাৰ এখন সভা অনুষ্ঠিত কৰা হয়। সভাত 15 আগষ্টৰ লগত সংগতি ৰাখি যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীয়ে আজি সজাগতা সভা অনুষ্ঠিত কৰা হয়। আৰু লগতে অমিত বৃক্ষ আন্দোলনৰ আমাৰ যি পুলি বিতৰণ কৰা হয় প্ৰায় 97খন গাঁওৰক্ষী বাহিনীক আজি পুলি বিতৰণ কৰা হৈছে। আৰু সকলোৱে যাতে এই মৰাণ থানা এৰিয়াৰ যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, আৰু আমাৰ ইতিমধ্যে অ'চি ছাৰে আমাক জনাইছে যে মৰাণ এৰিয়াত 4জনকৈ আলফাৰ ইতিমধ্যে পদাৰ্পণ কৰিছে বুলি আমাৰ অ'চি ছাৰে আমাক জনাইছে। কিন্তু সকলো গাঁওৰক্ষী বাহিনীক আমি আহ্বান জনাইছোঁ যাতে মৰাণ থানা এৰিয়াত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীক আজি সজাগ হ'বলৈ আহ্বান জনাইছোঁ। আজি 15 আগষ্টৰ উপলক্ষে আজি আমাৰ মৰাণ থানা মাহেকীয়া সভাৰ এখন সভা অনুষ্ঠিত কৰা হয়। সভাত 15 আগষ্টৰ লগত সংগতি ৰাখি যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীয়ে আজি সজাগতা সভা অনুষ্ঠিত কৰা হয়। আৰু লগতে অমিত বৃক্ষ আন্দোলনৰ আমাৰ যি পুলি বিতৰণ কৰা হয় প্ৰায় 97খন গাঁওৰক্ষী বাহিনীক আজি পুলি বিতৰণ কৰা হৈছে। আৰু সকলোৱে যাতে এই মৰাণ থানা এৰিয়াৰ যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, আৰু আমাৰ ইতিমধ্যে অ'চি ছাৰে আমাক জনাইছে যে মৰাণ এৰিয়াত 4জনকৈ আলফাৰ ইতিমধ্যে পদাৰ্পণ কৰিছে বুলি আমাৰ অ'চি ছাৰে আমাক জনাইছে। কিন্তু সকলো গাঁওৰক্ষী বাহিনীক আমি আহ্বান জনাইছোঁ যাতে মৰাণ থানা এৰিয়াত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীক আজি সজাগ হ'বলৈ আহ্বান জনাইছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।